কোর্ট কেনেদরে আর কি ধরনের কার্যসূচী রূপায়ণ করেছে আর এই কার্যসূচী আসলে এই বৃহত্তর কেটেকে বাড়ি অঞ্চলত আর কি ধরনের সকলক সহায় স্যার আমার ডক্টর হিমন্ত বিশ্ব শর্মা আমার নেতৃত্বাধীন সরকারখনের এবছর বর্ষপূর্তি উপলক্ষে আমি এগুলি যিমানখিনি আমার কাম আমার কিমান কাম হয়েছে আমার সমষ্টিত মোৰ সমষ্টিতে যদি ইমান কাম হৈছে বেলেগ সমষ্টিৰ লগত আজি আমাৰ হাতুৰ সমষ্টিতে এটা ভেটেনাৰী উপ স্বাস্থ্য কেন্দ্ৰ কাৰণ ইয়াতে কেটেগিবাৰী অঞ্চলত এইখানে লাগে ইয়াত গৰু ছাগলী ইয়াত খেতি পথাৰ ঠাই খেতি ইয়াতে ঘৰে ঘৰে গৰু আছে গতিকে আমাৰ আমাৰ আহিছে পৰিদৰ্শক আমাৰ দেখিলে আমাৰ দিও গৰু সমা ডাঙৰী আছে দিও তেওঁলোকে সকলোৱে প্ৰচেষ্টাত আমাৰ এইটো ভেটেনাৰী আচিন্তাটো গঢ় লৈ উঠিছে গতিকে তাৰ সমান্তৰালভাৱে আমি ভাবিছোঁ যিহেতু আমাৰ ডক্টৰ মই কৈ আছে গৰুকুটিৰ নিচিনাকৈ এনেকুৱা কোম্পানী চলাইছে অসমৰ বা শিক্ষা নকৰোঁ ইমানবিলাক সম্পদ আমাৰ গাঁৱত আছে কৃষিভূমি আছে আমাৰ গৰু ছাগলী আছে গতিকে ধুনীয়া ধুনীয়া কোম্পানী চলাইছে কি হয় জীৱিকাৰ পথ মুকলি হয় গাঁওবিলাক ধনী হৈ যাব গতিকে কেটেগিবাৰীটো আমি এটা দুগ্ধ উৎপাদক সমবায় আমি লোৱা হৈছে ইতিমধ্যে আমি মিটিঙো পাতি লওঁ ৰাতিপুৱা আমাৰ ৰাইজৰ কেটেগিবাৰী ৰাইজে আমাৰ সভাত কৰি ডাঙৰি আছে আমাৰ সকলোৱে আমাক সহযোগিতা আগবঢ়াইছে আমি এই দূৰতিপলমে আমি এখন সম্পত্তি যাতে ঘৰলৈ উঠিব ডক্টৰ হিমন্ত বিশ্ব শর্মা যিটো বিচাৰিছে সেইটো সফল হ'বলৈ গৈ আছে।